আমি স্পষ্টভাৱে আলোচনা কৰি আছো শহীদ দিবসৰ প্ৰসংগক লৈ যে কালি বজালীত বিজেপিৰ যুৱ মৰ্চাৰ উদ্যোগত আয়োজিত শহীদ দিবসত য'ত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আদি উপস্থিত আছিল, য'ত মঞ্চৰ সন্মুখত শ্যামা প্ৰসাদ মুখাৰ্জী আৰু দীনদয়াল উপাধ্যায় এখন আলোকচিত্ৰ ৰখা হৈছিল, কাষত শহীদ খগেশ্বৰ তালুকদাৰৰ শ্বহীদ বেদী আছিল। ইয়াক লৈ প্ৰশ্ন হৈছে যে আচলতে শ্বহীদক লৈ এতিয়া বিজেপিয়ে গেৰুৱাকৰণ কৰিব বিচাৰিছে নেকি? আমাৰ অনুষ্ঠানত উপস্থিত আছে আছুৰ সভাপতি দীপাংকৰ নাথ, আমাৰ লগত আছে বিজেপিৰ দিলীপ শইকীয়া, কংগ্ৰেছৰ দুৰ্গাদাস বড়ো, অসম গণ পৰিষদৰ লাচিত বৰদলৈ, বিজেপিৰ যুৱ মৰ্চাৰ হিমাক্ষী দেৱী। কিছু সময়ৰ আগতে দেখুৱালোঁ যে কালি বজালীৰ যিখন সভা হৈছিল তাত ৰঞ্জিত দাস, সৰ্বানন্দ সোণোৱাল আৰু চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছিল যে অসম আন্দোলনৰ সৈতে বিজেপি ওতঃপ্ৰোতভাৱে জড়িত আছিল, বাজপেয়ীৰ প্ৰসংগ উত্থাপন কৰিছিল। চন্দ্ৰমোহন পাটোৱাৰীয়ে কৈছিল যে বাজপেয়ীয়ে এখন সাধাৰণ গাড়ী লৈ তেওঁৰ ধৰ্মপুৰ সমষ্টিত গৈ ভিতৰুৱা অঞ্চলত অসম আন্দোলনৰ সপক্ষে আন্দোলন কৰিছিল, অসম আন্দোলনৰ সপক্ষে তেওঁলোকে মাত মাতিছিল। এই মুহূৰ্তত প্ৰশ্ন হয়, বিজেপি যদিহে অসম আন্দোলনৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত আছিলেই, তেনেহ'লে বিজেপিয়ে অসম আন্দোলনক সন্মান জনাই, অসম চুক্তিক সন্মান জনাই হিন্দু বাংলাদেশীক শৰণাৰ্থীৰ মৰ্যাদা নিদিবলৈ যিটো দাবী কংগ্ৰেছৰ ফালৰ পৰা কৰা হৈছে, আছুৰ ফালৰ পৰা দাবী কৰা হৈছে, বিভিন্ন জাতীয় সংগঠনৰ পৰা এই অগপৰ ফালৰ পৰা দাবী কৰা হৈছে, সেই দাবীক মানি নলয় কিয়? দুৰ্গাদাসপুৰ, প্ৰথমতে মই তাৰ আগতে এটা লাইন মই কৈ ল'ব বিচাৰিছোঁ, মানে ভাৰতীয় জনতা পাৰ্টি বা ভাৰতীয় জনতা পাৰ্টিৰ ভাতৃ ভগ্নী সংগঠন যি আছে তেওঁলোকৰ মই আৰম্ভণিতেই কৈছোঁ, গোটেই ভাৰতবৰ্ষতে হওক ৰাজ্যতে হওক তেওঁলোকৰ নিজাকৈ কোনো ৰাইজৰ ওচৰলৈ যোৱা নিজা এজেণ্ডা তেখেতসকলৰ নাছিল, কাৰণেই সেই সেই ৰাজ্যত যিখন ৰাজ্যত তেওঁলোকে সম্প্ৰসাৰণ কৰিব বিচাৰে সংগঠন, সেই ৰাজ্যৰ মূল ইছ্যুবোৰ তেওঁলোকে ক'ৰবাত নিজে অংশগ্ৰহণ কৰা বুলি পেলাই তেওঁলোকে আগবাঢ়িছে। গতিকে ঠিক তেনেধৰণে কাইলৈ আচৰিত নহ'ব যে ভৃগু ফুকন আৰু প্ৰফুল্ল মহন্ত ডাঙৰীয়াৰ ঠাইত তেওঁলোকৰ অন্য কোনোবাই ভাৰতীয় জনতা পাৰ্টীহে নেতৃত্ব দিছিল বুলি ক'লেও আপোনালোকে আচৰিত নহ'ব। মই এইকাৰণে কথাটো ক'ব বিচাৰিছোঁ, সেই সময়ত বিভিন্ন ৰাজনৈতিক দল, অৰাজনৈতিক সংগঠন, সৰ্বভাৰতৰ বিভিন্ন সংগঠন, বিশেষকৈ অৰাজনৈতিক সংগঠন, আনকি সদৌ অসম ছাত্ৰ সন্থা গণসংগ্ৰামৰ নেতৃত্বত ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত এই সংগ্ৰামৰ প্ৰতি নেশ্যনেলাইজ কৰি পেলাই ৰাষ্ট্ৰীয় ৰাষ্ট্ৰখনৰ গোটেই মানুহৰ যাতে সমৰ্থন পায় সেই সময়ৰ ছাত্ৰ নেতাসকলৰ নেতৃত্বত বিভিন্ন ৰাজ্যলৈ গৈ কিন্তু মাননীয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অস্তিত্বই নাছিল, এটা এটা দল প্রতিষ্ঠা হওয়ার আগত বিভিন্ন দলক লই পেলে হয় আমি বুঝি পাও স্বীকার করে ভুল গতিকে মই দুর্গাদাসবড়ু দীপাঙ্কর নাথ তেওঁলোকে কৈছে যে অসম আন্দোলনৰ সৈতে তেওঁলোক ওতঃপ্ৰোতভাৱে জড়িত, মই নাজানো কিমানভাৱে জড়িত আছিল, তেওঁলোক যদি সঁচাকৈ জড়িত আছিল অসম আন্দোলনক সন্মান জনাই তেওঁলোকে তাৰ অৱমাননা কৰি এতিয়া কিয় হিন্দু বাংলাদেশী শৰণাৰ্থী মৰ্যাদা দিবলৈ একদম বিল আনি হাহাকাৰ লগাই দিছে? দীপাঙ্কৰ নাথ, হয় এই কথাটো মই এইকাৰণে কৈছোঁ যে হাস্যকৰ কথা এটা, আচলতে বিষয়টো আছিলে যে খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতিচ্ছবিৰ ওচৰত দুখন ফটো ৰাখি থৈ দিছে, যি দুখন ফটো আচলতে অসমৰ সাংস্কৃতিক পৰম্পৰাত কোনো কাৰণত গ্ৰহণযোগ্য নহয়। আজিলৈকে অসমত এনেকুৱা ধৰণৰ কালচাৰ নাছিল, কিন্তু এই ধৰণৰ কালচাৰ এটা ক'ৰ পৰা আনিবলৈ ট্ৰাই কৰা হ'ল? এইটো কালচাৰটো আগত নাছিল, ইয়াৰ আগতে ধৰক বেলেগ বেলেগ চৰকাৰ হৈছে, কিবা হৈছে, তেওঁলোকেও কিবা কিবি পাতিছে, কিন্তু এই ধৰণৰ কথা কাণ্ড শ্বহীদ মানে শ্বহীদ সৰ্বস্ব ত্যাগ কৰি পেলাই যিগৰাকীয়ে অসমৰ মূল সমস্যাটো সমাধানৰ কাৰণে তেওঁ বহুত মানে গুলী পাতি লৈছিলে বহুতে, আৰু এইগৰাকী ব্যক্তিক পিটি পিটি তাত হত্যা কৰিছিলে, সেইগৰাকী ব্যক্তিৰ লগত কাৰো তুলনা নহয়। গতিকে আমি বেলেগ কথা একো বেলেগ কথা মই আজি মই এই বিষয়টো আনিবই খোজা নাই। আন কথা মই কৈছোঁ যে সেই সময়ত আমি অস্বীকাৰ কৰা নাই যে সেই সময়ত আন্দোলনৰ পক্ষই সি গণসংগ্ৰাম পৰিষদে হওক বা সদৌ অসম ছাত্ৰ সন্থাই হওক
দিল্লীত গৈ পেলাই বেলেগ ৰাষ্ট্ৰীয় দলৰ সহায় বিচাৰিছিল যে আমাৰ এই ইস্যুটো সলভ কৰাৰ কাৰণে আপোনালোকে সহায় কৰক। কিন্তু সেই সময়ত ভাৰতীয় জনতা পাৰ্টিৰ লিডাৰশ্বিপত আছিল হয়তো বাজপেয়ী ডাঙৰীয়া, গতিকে তেখেতেও সেই দাবীটোৰ প্ৰতি সহায় বিচাৰি সহায় কৰিছিল, যেনেকে চন্দ্ৰবাবু নাইডুৱে পিছৰ পৰ্যায়ত সহায় কৰিছিল। গতিকে এনেধৰণৰ এতিয়াও আমি এইবাৰো আমি দহটা ৰাজনৈতিক দলক গৈ পেলাই অসম এই হিন্দু বাংলাদেশী কোনো কাৰণে একচেপ্ট নকৰাৰ কাৰণে গৈ পেলাই দহটা ৰাষ্ট্ৰীয় দলক লগ কৰিছো, ৰাষ্ট্ৰীয় আৰু আঞ্চলিক দল দহটা দলক আজি কেইদিনৰ আগতে গৈ পেলাই লগ কৰিছো। তো এনেকুৱা কথা তেতিয়াও চলিছিল এইবোৰ এক্সাৰচাইজ, তাৰমানে এইটো নহয় যে তাত গৈ পেলাই একেবাৰে গোটেই আন্দোলনটো তেওঁলোক জড়িত হৈ গৈছিল বা তেওঁলোকৰ কাৰণে আন্দোলনটো পৰিচয় হৈছিল, এবাৰ ভুল তথ্য ভুল হিষ্ট্ৰী সৃষ্টি কৰিব নালাগে। আচলতে এইবোৰ ভুল বুলি আমি নকৰা বুলি কোৱা নাই, বাজপেয়ী ডাঙৰীয়াই সেই সময়ত আহিছিল, মিটিঙত ভাষণ দিছিল, এইবোৰ বুজিলো। আৰু কালি শ্বহীদ দিৱসৰ দিনাখন এইখন চৰকাৰে কেইবাটাও ভাল কাম অসমত কৰিছে, কেইবাটাও ভাল কামৰ আৰম্ভণি কৰিছিলে, কিন্তু গোটেই কথাবোৰ একে পানী কৰি দিলে, এনেকুৱা কাম এটা কৰি দিলে এই আমাৰ যিগৰাকী অত্যন্ত পূজনীয় মানে আমি যাক মানে শ্ৰদ্ধা কৰোঁ ভক্তি কৰোঁ আমিয়ে নহয় সমগ্ৰ জাতিটোৱে কৰে, গতিকে সেইগৰাকী ব্যক্তিৰ কাষত দুগৰাকী এনেকুৱা মানুহৰ ফটো ওলমাই দিলে গোটেইটো গেৰুৱাকৰণ কৰিব খুজিলে। গতিকে আমি এই কথা কোনো কাৰণ মানি লওঁ, এই বিষয়টো সন্দৰ্ভত কিন্তু এটা বিচাৰ হোৱা উচিত আৰু তেওঁলোকে কিন্তু আচলতে আপোনাৰ প্ৰশ্নটো হয়তো এটা আৱেগিক এটা দিশ এটা হয়তো ইয়াত আছে, গতিকে আমি এটা কথাটো চিন্তা কৰিব লাগিব যে আমি এই শ্বহীদসকলৰ প্ৰতি আমাৰ যিটো শ্ৰদ্ধা এই কথাটো মই বাৰে বাৰে কৈ আছোঁ যে সদৌ অসম ছাত্ৰ সন্থাৰ যিমান শ্ৰদ্ধা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰত্যেকজন কাৰ্যকৰ্তাৰো একেই শ্ৰদ্ধা আছে, কিন্তু বাৰে বাৰে এই কথাটোক লৈ ৰাইজৰ মাজত এটা বিভ্ৰান্ত কৰিব বিচৰা হৈছে যে আমি শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ এই শ্বহীদ দিৱসটোক লঘু কৰি খৰ্গেশ্বৰ তালুকদাৰৰ ঠাইত দীনদয়াল উপাধ্যায় বা ডক্টৰ শ্যামাপ্ৰসাদ মুখাৰ্জী ডাঙৰীয়াসকলক আমি আগবঢ়াব খুজিছোঁ। এইটো সম্পূৰ্ণ ভুল কথা, আমাৰ বাৰে বাৰে কৈ আছোঁ যে আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি এইজন একমাত্ৰ অসমৰ এজন মুখ্যমন্ত্ৰী হৈছে, অসমৰ ৰাইজৰ আশীৰ্বাদত অসমৰ ৰাইজে পিটি পিটি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক কমৰশালত গঢ়া দি গঢ়িছে, তেখেতে আজি সেই কাৰ্যসূচীত উপস্থিত হৈ শ্বহীদসকলৰ পৰিয়ালৰ ঘৰত গৈ মাত এষাৰ দিছে, মিটিঙত প্ৰথম অহা নাই, প্ৰথম শ্বহীদ পৰিয়ালে ঘৰত গৈছে, অসমৰ জাতীয় স্বাৰ্থত জড়িত আবেগৰ লগত জড়িত জ্বলন্ত সমস্যাটোৰ কাৰণে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ কাম কাজক কিন্তু কংগ্ৰেছ দলে প্ৰশংসা নকৰে, লাচিত বৰদলৈ প্ৰশংসা কৰিব লাগিব আজি। কাৰণ কিয়, আজি এনেকুৱা এখন বাণিজ্যিক বিৰতি ল'ব লাগিব, মই যাম লাচিত বৰদলৈ, এটা বাণিজ্যিক বিৰতি ল'ম আৰু অসম গণ পৰিষদৰ বিভিন্ন নেতৃত্বৰ প্ৰতিক্ৰিয়াও বিচাৰিম, দেখুৱাম যে তেওঁলোকে আচলতে স্থিতি কি কৈছে, অসম গণ পৰিষদে এই ঘটনাক লৈ আচলতে প্ৰতিবাদ কৰিছিল নেকি, এই বিষয়ে আমি কথা পাতিলোঁ বাণিজ্যিক বিৰতি। শহীদ প্ৰণাম।